Hello everyone. So সকলোকে পুনৰবাৰ এই লাইভ ষ্ট্ৰীমটোলৈ তো স্বাগতম জনাইছোঁ। চ' আজি আমি কমপ্লেক্স এনালাইচিছৰ কেইটামান ইম্পৰ্টেণ্ট থিয়ৰাম আছে। চ' সেই ইম্পৰ্টেণ্ট থিয়ৰামকেইটা ডিছকাছ কৰিম। চ' দুই এজন ষ্টুডেণ্টে তো সেই ইম্পৰ্টেণ্ট থিয়ৰামকেইটা ডিছকাছ কৰিবলৈ দিছিলে। চ' কমপ্লেক্স এনালাইচিছ ইম্পৰ্টেণ্ট থিয়ৰামছ। ঠিক আছে। বহুতো কৰ্মব্যস্ততাৰ মাজতো তোমালোকক যিমান পাৰোঁ সহায় কৰিবলৈ চেষ্টা কৰিছোঁ মোৰ তৰফৰ পৰা, যাতে তোমালোকৰ এক্সামটো ভাল হয়। গতিকে তোমালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাবলৈ ট্ৰাই কৰিবা। আৰু তোমালোকে এটলিষ্ট যিহেতু কালিলৈ এক্সাম আছে, মই যিমান দূৰ গম পাইছোঁ, চ' কালিলৈ তোমালোকৰ এক্সাম আছে। গতিকে এবাৰ জাষ্ট তোমালোকে ভিডিঅ'টো এবাৰ চাই যাবা। থিয়ৰমছবিলাকৰ ক'ৰবাত কিবা যদি ডাউট থাকে তেনেহ'লে তোমালোকে সেই ডাউটবোৰ ক্লিয়াৰ কৰি ল'ব পাৰিবা। ঠিক আছে। আৰু আজি এই ভিডিঅ'টোত আমি আলোচনা কৰিম যে কি থিয়ৰমছ সুধিব পাৰে তোমালোকৰ এক্সামত। ঠিক আছে। তো বহুতকেইটা ইম্পৰ্টেণ্ট থিয়ৰাম আছে, তোমালোকে দেখিছা। তো তাৰে ভিতৰত তোমালোকৰ মই যিখিনি মানে সুধিব পাৰে তোমালোকৰ ইম্পৰ্টেণ্ট থিয়ৰাম চ' এক্সামত, চ' তাৰ বিষয়ে অকণমান ডিছকাছ কৰি দিব বিচাৰিছোঁ। তো কিছু সময় আগতে এজন মোৰ ষ্টুডেণ্টে চ' এই থিয়ৰাম কি আহিব পাৰে বা কি সুধিব পাৰে, চ' তেওঁ অকণমান ডিছকাছ কৰি দিব দিলে। গতিকে চ' দেৱজিৎ, যদি তুমি চাই আছা তেনেহ'লে গম পাবা চ' কি থিয়ৰামছ পৰীক্ষাত সুধিব পাৰে। আৰু তোমালোকক যি পঢ়াইছে তাৰ ভিতৰতে মানে এই থিয়ৰামছবিলাক থাকিব। তো বেলেগ মানে থিয়ৰামছ নুসুধে। তো তাৰে ভিতৰত লিমিটছৰ কিছুমান থিয়ৰামছ আছে। তো লিমিটছৰ থিয়ৰামছবোৰ মই অলৰেডি কিছুমান ডিছকাছ কৰিছোঁ। তো লিমিটছৰ যিবোৰ থিয়ৰামছ আছে তোমালোকে সেই থিয়ৰামছবোৰ চাবা। তো লিমিটছৰ থিয়ৰামছ লাইক এলজেব্ৰা অফ লিমিট, বেচিকেলি এলজেব্ৰা অফ লিমিটছৰ পৰা সুধিব। এলজেব্ৰা অফ লিমিটছৰ পৰা তোমালোকক সুধিব। লাইক তাৰ ভিতৰত একদম এটা চিম্পুল, মই কেইটামান চিম্পুল থিয়ৰামছ আছে তাৰ ভিতৰত মই কৈ দিছোঁ যে তো তোমালোকক দেখুৱাব দিব লিমিট জেড এপ্ৰ'চেছ টু চি। তো তোমালোকক দেখুৱাব দিব এফ অফ জেড প্লাছ জি অফ জেড ইকুৱেল টু লাইক চ' এনেকুৱা টাইপৰ থিয়ৰামছ। চ' লিমিট জেড এপ্ৰ'চেছ টু চি এফ অফ জেড প্লাছ লিমিট জেড এপ্ৰ'চেছ টু চি চ' এফ অফ জি অফ জেড। তো এই থিয়ৰামটো প্ৰুভ কৰিবলৈ দিব। ইয়াৰ লগতে মাল্টিপ্লিকেশ্যনৰ এটা থিয়ৰাম আছে, তোমালোকে নিশ্চয় জানা। লিমিট জেড এপ্ৰ'চেছ টু চি এফ অফ জেড ইনটু জি অফ জেড ইকুৱেল টু তোমালোকে জানা। চ' লাইক জেড নট তো ডব্লিউ নট। চ' এনেকৈ দেখাবলৈ দিব। চ' এই থিয়ৰামছকেইটা আছে যিকেইটা, তো তোমালোকে চাবা। চ' এই থিয়ৰামছকেইটা মই অলৰেডি ডিছকাছ কৰিছোঁ তোমালোকৰ লগত। তোমালোকক মই প্ৰিভিয়াছ ভিডিঅ'বিলাকত তোমালোকক এক্সপ্লেইন কৰি দিছোঁ এই থিয়ৰামকেইটা। তো লিমিটছৰ থিয়ৰামছবিলাক আছে। তাৰপিছত কণ্টিনিউটিৰ কিছুমান থিয়ৰামছ আছে। তো কণ্টিনিউটি ডেফিনেশ্যনৰ লগত ৰিলেটেড কিছুমান থিয়ৰামছ আছে। চ' সেই কণ্টিনিউটিৰ লগত ৰিলেটেড থিয়ৰামছবোৰ চাবা। ঠিক আছে। তো তাৰ ভিতৰত আৰু কিছুমান মানে ডিফাৰেঞ্চিয়েবিলিটিৰ লগত ৰিলেটেড থিয়ৰামছ আছে, যিবোৰ অলৰেডি ডিছকাছ কৰা গৈছে। চ' ডিফাৰেঞ্চিয়েবিলিটিৰ লগত ৰিলেটেড যিবোৰ থিয়ৰামছ আছে, তো সেইবোৰো আহিব। তো সেইবোৰো ইম্পৰ্টেণ্ট হয়। তো ডিফাৰেঞ্চিয়েবিলিটিৰ লগত ৰিলেটেড থিয়ৰামছবোৰ চাবা। চ' সেইবোৰ খুবেই ইম্পৰ্টেণ্ট। তো তাৰে ভিতৰত এটা থিয়ৰামছৰ বিষয়ে মই অকণমান কৈ দিছোঁ তোমালোকক। চ' যিকেইটা থিয়ৰামছ অলৰেডি মই ডিছকাছ কৰিছোঁ বাৰু। তো তোমালোকৰ তাৰে ভিতৰত এটা থিয়ৰামছ মই ৰিচেণ্টলি দুই এদিন আগতে মই তোমালোকৰ লগত ডিছকাছ কৰিছোঁ। আৰু এটা থিয়ৰাম আছে, মই আজি ডিছকাছ কৰি দিম তোমালোকৰ লগত, যাতে তোমালোকৰ একো বস্তু মিছ হৈ নাযায়। তো গতিকে তোমালোকে ভিডিঅ'টো চাবা, লাইভ ছেশ্যনটো চাবা, তোমালোকৰ হেল্প হ'ব। ঠিক আছে। তো তাৰে এটা থিয়ৰামৰ বিষয়ে মই অকণমান কৈ দিছোঁ তোমালোকৰ। এটা থিয়ৰাম মই দেখা পাইছিলোঁ, কুৱেশ্যন পেপাৰতো আহিছিলে। চ' এটা থিয়ৰাম আছিলে। চ' মোৰ মনত পৰিছে অকণমান। চ' ইফ এফ ডেছ জেড ইকুৱেল টু 0, চ' ইন এ চাৰ্টেইন ডমেইন, দেন এফ ইজ কনষ্টেণ্ট থ্ৰু আউট দ্য ডমেইন। এফ ইজ কনষ্টেণ্ট। চ' এইটো এটা ইম্পৰ্টেণ্ট থিয়ৰাম আছে, তোমালোকে চাই যাবা। ঠিক আছে। এফ ইজ কনষ্টেণ্ট চ' থ্ৰু আউট দ্য ডমেইন। ঠিক আছে। থ্ৰু আউট দ্য ডমেইন টি। ঠিক আছে। চ' এইকেইটা থিয়ৰাম আছে। তো তাৰ উপৰিও চোৱা, এতিয়া মই লিমিটছৰ কথা ক'লোঁ। চ' তোমালোকক কণ্টিনিউটিৰ কথা ক'লোঁ, আৰু লগতে
ডিফাৰেঞ্চিবিলিটিৰ কথা ক'লোঁ চ' ডিফাৰেঞ্চিবিলিটিৰ লগত ৰিলেটেড যিবোৰ থিয়ৰামছ আছে সেইবিলাক চাই যাবা তাৰ উপৰিও চ' এতিয়া মই কমপ্লেক্স ইণ্টিগ্ৰেশ্যনলৈ আহোঁ কমপ্লেক্স ইণ্টিগ্ৰেশ্যনৰ লগতো ৰিলেটেড কিছুমান থিয়ৰাম আছে তোমালোকে সেইবোৰ চাই যাব লাগিব তো যিবোৰ কমপ্লেক্স ইণ্টিগ্ৰেশ্যনৰ লগত ৰিলেটেড যিবোৰ থিয়ৰামছ আছে ঠিক আছে কমপ্লেক্স ইণ্টিগ্ৰেশ্যন ঠিক আছে চ' ইণ্টিগ্ৰেশ্যনৰ লগত ৰিলেটেড কিছুমান থিয়ৰাম আছে তো তোমালোকে চ' কমপ্লেক্স ইণ্টিগ্ৰেশ্যনৰ লগত ৰিলেটেড যিবোৰ থিয়ৰাম আছে তাৰ ভিতৰত ফাৰ্ষ্ট হৈছে যে কচি ইণ্টিগ্ৰেল থিয়ৰাম কচি ইণ্টিগ্ৰেল থিয়ৰাম চ' যিটো হয় চ' কচি ইণ্টিগ্ৰেল থিয়ৰামটোৰ প্ৰুফটো তোমালোকে চাব লাগিব ঠিক আছে চ' এই প্ৰুফটো আহিব তো এই প্ৰুফটো তোমালোকৰ অহাৰ চান্স আছে ত' বাকী দুই এটা প্ৰুফ ইয়াৰ লগত ৰিলেটেড ইণ্টিগ্ৰেল ফৰ্মুলাৰ লগত ৰিলেটেড দুই এটা প্ৰুফ তোমালোকে অলৰেডি কুৱেশ্যন পেপাৰত দেখা পাইছে তো প্ৰিভিয়াছ ইয়েৰত আহিছে গতিকে যিকেইটা আহিছে চ' এইকেইটা নাহিবও পাৰে এইবাৰতো খুবেই চান্স আছে মোৰ মতে তো কচি ইণ্টিগ্ৰেল থিয়ৰামটো ডিৰেক্টলি সুধিব পাৰে ঠিক আছে গতিকে তোমালোকে চাই যাবা এইটো তো কচি ইণ্টিগ্ৰেল ফৰ্মুলাৰ লগত ইয়াতে চ' ইয়াক এক্সটেণ্ডেড কচি ইণ্টিগ্ৰেল ফৰ্মুলা এটাও আছে তোমালোকে জানা এক্সটেণ্ডেড কচি ইণ্টিগ্ৰেল ফৰ্মুলা বুলি কোৱাৰ লগে লগে যিটো কচি ইণ্টিগ্ৰেল ফৰ্মুলা ইন ডিৰাইভেটিভ ফৰ্ম কচি ইণ্টিগ্ৰেল চ' কচি ইণ্টিগ্ৰেল ফৰ্মুলা চ' ফৰ্মুলা ইন ডিৰাইভেটিভ ফৰ্ম ঠিক আছে চ' এইটো এটা ইম্পৰ্টেণ্ট থিয়ৰাম হয় চ' ইম্পৰ্টেণ্ট থিয়ৰামটো তোমালোকে চাই যাবা ঠিক আছে তোমালোকৰ বাবে হেল্পফুল হ'ব চ' এইকেইটা তোমালোকে চাবা চ' এইকেইটা খুবেই ইম্পৰ্টেণ্ট হয় তাৰ ভিতৰত আৰু আছে আৰু চ' এনালাইটিক ফাংচনৰ লগত ৰিলেটেড কিছুমান থিয়ৰাম আছে চ' সেইখিনি বিষয়ে অকণমান কৈ দিছোঁ তোমালোকক চ' এনালাইটিক ফাংচনৰ লগত ৰিলেটেড যিবোৰ থিয়ৰাম আছে তো তাৰ ভিতৰত একদম মষ্ট ইম্পৰ্টেণ্ট যিটো থিয়ৰাম হয় ঠিক আছে মষ্ট ইম্পৰ্টেণ্ট তো পৰীক্ষাত সুধিব পাৰে তো সেই থিয়ৰামটো হৈছে দ্য CR ইকুৱেশ্যনটো প্ৰুভ কৰিবলৈ দিয়ে ঠিক আছে CR ইকুৱেশ্যন ডেট মিনছ কচি ৰেমান ইকুৱেশ্যনটো তোমালোকক প্ৰুভ কৰিবলৈ দিয়ে চ' এইটো প্ৰুভ কৰিব লাগিব ঠিক আছে তো দ্য নেচেচাৰী এণ্ড চাফিচিয়েণ্ট কণ্ডিশ্যন ফৰ ডিফাৰেঞ্চিবিলিটি ঠিক আছে নেচেচাৰী এণ্ড চাফিচিয়েণ্ট কণ্ডিশ্যন ফৰ এ ফাংচন এ কমপ্লেক্স ভেলিউ ফাংচন টু বি এনালাইটিক তো সেইটো হৈছে কচি ৰেমান ইকুৱেশ্যন তো কচি ৰেমান ইকুৱেশ্যনটো তোমালোকক প্ৰুভ কৰিবলৈ দিয়ে গতিকে যে কচি ৰেমান ইকুৱেশ্যনটো প্ৰুফটো চাই যাবা চ' প্ৰুফটো দুটা ফৰ্মত আছে এটা কাৰ্টিজেন কোঅৰ্ডিনেটত আৰু এটা প'লাৰ ফৰ্মত আছে গতিকে দুইটা প্ৰুফে তোমালোকে চাই যাবা চ' তাৰ ভিতৰত আহিব পাৰে আৰু ৰিলেটেড যিবোৰ প্ৰব্লেমছ আছে ত' প্ৰব্লেমছবিলাকতো চাবই লাগিব ইম্পৰ্টেণ্ট হয় গতিকে চ' পেপাৰখন খুবেই স্ক'ৰিং পেপাৰ হয় তো তোমালোকে ভালকৈ খালি মনোযোগ দি চাই গ'লেই হ'ল ঠিক আছে চ' এতিয়া আহোঁ নেক্সট চ' এইখিনি থিয়ৰামছৰ বিষয়ে তোমালোকক ক'লোঁ চ' এতিয়া মই এটা প্ৰব্লেম তোমালোকক মই ছল্ভ কৰাই দিম তোমালোকে এই প্ৰব্লেমটো চাই যাবা ঠিক আছে তো দুই এজন ষ্টুডেণ্টে এই কুৱেশ্যনটো দিছিলে তো মই ভাবোঁ চ' এই প্ৰব্লেমটো ইম্পৰ্টেণ্ট হ'ব আৰু ইয়াৰ লগত ৰিলেটেড কনচেপ্টখিনি জানি লোৱাটো তোমাৰ লগত জৰুৰী গতিকে মই চ' এই প্ৰব্লেমটো মই তোমালোকক এতিয়া ছল্ভ কৰাই দিওঁ ঠিক আছে চ' এটা ইম্পৰ্টেণ্ট প্ৰব্লেম আছে তো এই প্ৰব্লেমটো চোৱা লিমিটছৰ লগত ৰিলেটেড ঠিক আছে কনভাৰ্জেঞ্চ অফ ছিকুৱেঞ্চ তো লিমিট তো এইখিনিৰ লগত কনচেপ্টৰ লগত ৰিলেটেড এটা থিয়ৰাম আছে ঠিক আছে তো কুৱেশ্যন প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰৰ এটা প্ৰব্লেম হয় তো প্ৰব্লেমটো চোৱা ছাপ'জ ডেট কি দিয়া আছে চ' ZN ইকুৱেল টু কি দিয়া আছে আমাক XN প্লাছ আইঅ'টা YN দিয়া আছে ঠিক আছে চ' N ফ্ৰম 1 N ইকুৱেল টু 1 2 3 এণ্ড চ' 1 ঠিক আছে এণ্ড Z কি দিয়া আছে এণ্ড Z ইকুৱেল টু আমাক দিয়া আছে Z ইকুৱেল টু আমাক কি দিয়া আছে X প্লাছ চ' আইঅ'টা Y দিয়া আছে ঠিক আছে X প্লাছ আইঅ'টা Y দিয়া আছে ঠিক আছে দেন আমাক কি কৰিব দিছে আমাক দিছে কি আমাক প্ৰুভ কৰিব দিছে কি প্ৰুভ ডেট টু লিমিট n approaches to infinity so Zn equal to Z if and only if so দুটা ৱেত প্ৰুভ কৰিব লাগিব if and only if so limit so n approaches to infinity xn equal to x and so limit so n tends to infinity so yn equal to y ঠিক আছে চ' এই থিয়ৰামটো আমি প্ৰুভ কৰিম চ' ভালকৈ চাবা তোমালোকে আৰু কিবা ডাউট থাকিলে কনফিউজন থাকিলে তোমালোকে মোক জনাবা ঠিক আছে চ' আৰু কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিবলৈ নাপাহৰিবা তোমালোকে যে ভিডিঅ'বোৰ কেনেকুৱা লাগিছে তো যিমান পাৰোঁ চেষ্টা কৰিছোঁ হেল্প কৰিবৰ বাবে গতিকে তোমালোকে চেনেলটো ছাপোৰ্ট কৰি যাবা বুলি আশা থাকিল তোমালোকে
সো ভিডিঅ'ছবোৰ চাই থাকিবা ঠিক আছে তো এই থিওৰামটো আমি প্ৰুভ কৰোঁ চাওঁ কেনেকৈ প্ৰুভ কৰিব পাৰি প্ৰুফটো ঠিক আছে সো লেট আছ প্ৰুভ ইট সো লুক এট দ্য প্ৰুফ সো প্ৰুফটো দুটা পাৰ্টত থাকিব ঠিক আছে সো এটা পাৰ্টত আমি কি কৰিম সো প্ৰুফটো তোমালোকে সো কুৱেশ্যনটো ধৰিব পাৰিছা নিশ্চয় তো আমি ফাৰ্ষ্ট পাৰ্টটোত আমি কি কৰিম চোৱা আমি সাপোজ কৰিম যে সাপোজ সো লিমিট n approaches to infinity xn equal to x ধৰি লম and আমি ধৰি লম কি n so limit n approaches to infinity so yn equal to আমি কি ধৰি লম y বুলি ধৰি লম so that means what তো এই যি দুটা স্টেটমেন্ট দিয়া আছে ম্যাথমেটিক্যাল স্টেটমেন্ট so এই দুটা কি বুজাই আছে actually so এই দুটা বুজাই আছে যে these two sequences xn and yn are convergent and these sequences are convergent to কলৈ হৈ আছে x আৰু a y particular এই দুটা নাম্বাৰলৈ ৰিয়েল নাম্বাৰলৈ কনভাৰ্জ কৰি আছে ঠিক আছে এতিয়া সো আমি বেসিক সেকেন্ড সেমিস্টাৰ তো আমি অলৰেডি ৰিয়েল এনালাইসিস পঢ়ি আছো বেসিক থাৰ্ড সেমিস্টাৰত অলৰেডি ৰিয়েল এনালাইসিস পঢ়ি আছো ঠিক আছে তো কনভাৰ্জেন্স অফ এ সিকুৱেন্সৰ ডেফিনেশ্যনটোৰ লগত আমি অলৰেডি ফেমিলিয়াৰ হয় গতিকে সো বাই দ্য ডেফিনেশ্যন অফ কনভাৰ্জেন্স অফ সিকুৱেন্স আমি কি পাম সো লেট এপসাইলন গ্ৰেটাৰ দেন 0 সো এপসাইলন বি এনি পজিটিভ নাম্বাৰ বুলি বলে আমি কনসিডাৰ কৰি লৈছো দেন সো আমি কি পাম দেন for some natural number n1 comma n2 so which is belongs to n লৈ লৈছো that means these are natural number so for some n1 n2 belongs to n তো আমি কি পাও so by the definition of convergence of sequence আমি পাও কি যে xn minus x is less than epsilon so whenever n is greater than n1 again n আমি কি পাও and yn minus y is আমি less than কি পাও এটো epsilon by 2 লৈ লও সো কিয় লৈছো গম পাবা সো epsilon by 2 বা epsilon ললে একো প্ৰবলেম নাই বাট মই epsilon by 2 কনস্ট্ৰাক্ট কৰি লৈছো সিন্স epsilon কি হ'ব লাগে সে প্ৰটেক্টটো পজিটিভ ৰিয়েল নাম্বাৰৰ বাবে কি হ'ব লাগে সো পজিটিভ ৰিয়েল নাম্বাৰৰ বাবে কি হ'ব লাগে তো দেয়াৰ এক্সিষ্ট এটো কাৰণে লিখিছো ফৰ সাম n1 and n2 বুলি বলে লিখা হৈছে দেয়াৰ এক্সিষ্ট ৰিয়েল নাম্বাৰ n1 such that so first sequence যদি আমি convergence ৰ কথা কওঁ so that means if we talking about the first convergence of the first sequence তেনেহলে আমি কি পাওঁ যে mod of xn minus x is less than epsilon by 2 পাওঁ for all n greater than equal to n1 ঠিক আছে তো by the definition of convergence of sequence to এটো লিখিছো again if we are talking about the second sequence and if we are talking about the convergence of the second sequence what do we have if limit n approaches to if limit n tends to infinity yn equal to y then what do we have so there exists natural number n2 such that yn the terms of the sequence satisfy this relation that is yn minus mod of yn minus y less than epsilon by 2 হয় ঠিক আছে so ketia so yato condition to di level so whenever n is greater than n2 ঠিক আছে so আমি এখিনি কেনেকে লিখিলো so by the definition of convergence of sequence লিখিলো এতিয়া সোয়া so আমি দেখাব লাগে কি আমাৰ টার্গেট টু হৈছে কি টু শো so আমি ফার্স্ট পার্ট কি দেখাম টু শো লিমিট n approaches to infinity zn equal to z that means আমি কি দেখাব গৈ আছো যে the sequence zn convergent to z তো convergence of the sequence আমি zn আমি দেখাব গৈ আছো আৰু তাৰ বাবে সোৱা তো সেই বস্তুটো দেখাবৰ বাবে আমি সো একচুয়ালি কি শো কৰিব লাগিব তো আমাৰ টার্গেট টু কি যে টু শো আমি কি শো কৰিব লাগিব again by the definition of convergence of sequence আমি কি দেখাব লাগিব zn minus z so less than epsilon আমি দেখাব লাগিব ঠিক আছে that means সোৱা আমি দেখাব লাগিব zn minus z less than epsilon means কি হয় so zn ৰ জায়গাত আমি কি লিখিম xn plus iota yn লিখিম then minus z ৰ জায়গাত লিখিম x plus iota y লিখিম ঠিক আছে এতিয়া সোৱা ভালকে এখিনিতে মনোযোগ দিবা সো এখিনিতে কনসেপ্ট এটা লুকাই আছে সেই কনসেপ্টটো ধৰিব পাৰিলে তো আলটিমেটলি আমাৰ প্ৰুফটো কমপ্লিট হ'ব ঠিক আছে দেন ইয়াৰ পৰা আমি কিমান পাম সো xn minus x লিখিলো তো প্লাস iota কমন লৈ লওঁ yn minus y লিখিলো এতিয়া সোৱা ট্রায়াঙ্গুলার ইনইকুয়ালিটি কি আছিল সো a plus b is less than equal to কি হয় সো mod of a plus mod of b সো এই ট্রায়াঙ্গুলার ইনইকুয়ালিটি টো যদি ইয়াতে ইউজ কৰো সো this is less than equal to সো ইয়াক আমি এজ a ট্রিট কৰো আৰু এই গুটে টার্মটো আমি এজ b ট্রিট কৰিলে কি হ'ব সো less than equal to mod of xn minus x plus mod of iota so yn minus so y হৈ যাব ঠিক আছে
চ' এইখিনিলৈকে ক্লিয়াৰ হৈছে তোমালোকৰ চ' এতিয়া আমি আগবাঢ়োঁ চ' প্ৰুভটো কৰিবলৈ চ' এইখিনিতে কনচেপ্ট এটা লুকাই আছে মই কনচেপ্টটো তোমালোকক ক'ব বিচাৰিম ইয়াতে এতিয়া চোৱা এইখিনিতে চোৱা আমি এই দুটা পাৰ্ট লাগিব চ' এইখিনি আল্টিমেটলি মড অফ জেড এন মাইনাছ জেড আমি লেছ দেন এপচাইলন দেখাব লাগিব গতিকে এই পাৰ্ট দুটাত আমি কি আনিব লাগিব এপচাইলন আনিব লাগিব এই পাৰ্ট দুটা গোটেইখিনি এড কৰি পেলাই চ' এই দুটা টাৰ্ম এড কৰি পেলাই চ' এই টাৰ্মটো আৰু এই টাৰ্মটো কমপ্লিট এই দুইটা টাৰ্ম মিলি পেলাই আমি কিবা আনিব লাগিব আমি অকল এপচাইলন আনিব লাগিব এতিয়া অলৰেডি আমি অলপ আগতে চ' এক্স এন আৰু ৱাই এন এই দুইটা ছিকুৱেঞ্চৰ কনভাৰ্জেঞ্চৰ যিটো কনচেপ্ট হয় তো ডেফিনেশ্যনৰ পৰা আমি কি পাইছিলোঁ যে মড অফ এক্স এন মাইনাছ এক্স ইজ লেছ দেন এপচাইলন বাই 2 পাইছিলোঁ ঠিক আছে তো কেতিয়া পাইছিলোঁ হুৱেন এভাৰ চ' এন ইজ গ্ৰেটাৰ দেন এন ওৱান এগেইন আমি ছেকেণ্ড ছিকুৱেঞ্চ ৱাই এনৰ কনভাৰ্জেঞ্চৰ পৰা কি পাইছিলোঁ ৱাই এন মাইনাছ ৱাই হুইচ ইজ লেছ দেন এপচাইলন বাই 2 চ' কেতিয়া পাইছিলোঁ হুৱেন এভাৰ এন ইজ গ্ৰেটাৰ দেন ইকুৱেল টু এন টু হয় ঠিক আছে চ' এই দুটা ডেফিনেশ্যন ইউজ কৰি পেলাই আমি পাইছিলোঁ কনভাৰ্জেঞ্চ অফ ছিকুৱেঞ্চ গতিকে এই বস্তুটোত আমি চ' এই ইনইকুৱেলিটিটো আৰু এই ইনইকুৱেলিটিটো এই দুইটা ইনইকুৱেলিটি ইয়াত ইউজ কৰিব গৈ আছোঁ ঠিক আছে চ' ইয়াত ইউজ কৰি আমি ইয়াতে আল্টিমেটলি আমি দেখাব লাগে যে মড অফ জেড এন মাইনাছ জেড ইজ লেছ দেন এপচাইলন এতিয়া চোৱা এই দুইটা ইনইকুৱেলিটি যদি এট দ্য ছেইম টাইম ইউজ কৰিবলৈ হয় ইয়াতে চোৱা ইয়াতে কণ্ডিশ্যন দুটা ইম্প'জ কৰা আছে এটা হৈছে এন ইজ গ্ৰেটাৰ দেন এন ওৱান ইয়াতে এন ইজ গ্ৰেটাৰ দেন এন টু গতিকে এই দুইটা কণ্ডিশ্যন কমন কণ্ডিশ্যন নহয় গতিকে দুইটা বেলেগ বেলেগ দুটা ডিফাৰেণ্ট নেচাৰেল নাম্বাৰ ইয়াতে এছ'চিয়েট হৈ আছে গতিকে এই দুটাক আমি এটা কমন আমি কি কৰিব পাৰোঁ চ' কমন কণ্ডিশ্যন কনষ্ট্ৰাক্ট কৰি পেলাই আমি এই দুটা যদি কমন এটা ইয়াৰ পৰা আমি এটা কি কৰিব পাৰোঁ যে এটা কমন কণ্ডিশ্যন যদি আমি ইম্প'জ কৰি দিব পাৰোঁ এই দুইটা ইনইকুৱেলিটিতে তো আল্টিমেটলি চ' এই দুইটা ইনইকুৱেলিটিতে এটা কমন কণ্ডিশ্যন ইম্প'জ কৰিব পাৰিলে দুইটা আমি ইয়াতে ইউজ কৰি দিব পাৰিম চ' তাৰ বাবে আমি কি ধৰি লওঁ চ' লেট এন নট ইকুৱেল টু আমি মেক্সিমাম অফ আমি ধৰি লওঁ কি চ' মেক্সিমাম অফ এন ওৱান কমা এন টু বুলি পেলাই আমি ধৰি লওঁ ঠিক আছে দেন এতিয়া চোৱা দেন ফ'ৰ চ' এন গ্ৰেটাৰ দেন এন নট এতিয়া চোৱা ইয়াতো এন গ্ৰেটাৰ দেন এন নট দেখিব পাৰোঁ চ' ইয়াতো এন গ্ৰেটাৰ দেন এন নট দেখিব পাৰোঁ চ' এতিয়া চোৱা ফ'ৰ এন গ্ৰেটাৰ দেন এন নট আমি কি পাম চ' মড অফ জেড এন মাইনাছ জেড চ' ইকুৱেল টু আমি কিমান পাই যাম ইকুৱেল নহয় একচুৱেলি চ' লেছ দেন কি পাম আমি ইয়াতে চোৱা কাৰণ ইয়াতে চোৱা লেছ দেন ইকুৱেল আছে বাট এই কণ্ডিশ্যনকেইটা চোৱা এইকেইটা যিকেইটা আমি ইনইকুৱেলিটি পাইছিলোঁ তাত লেছ দেন আছে গতিকে ইয়াতে ষ্ট্ৰিক্টলি লেছ দেন হৈ যাব কাৰণ এই দুটা আমি ৰিপ্লেচ কৰিম চ' ইয়াতে গতিকে ইয়াতে অকল লেছ দেন আহি যাব গতিকে কি হ'ব এপচাইলন বাই 2 প্লাছ এপচাইলন বাই 2 চ' হুৱেন এভাৰ কি লিখিম এইবাৰ হুৱেন এভাৰ এন গ্ৰেটাৰ দেন এন নট লিখি দিম এইবাৰ ঠিক আছে চ' এইখিনিলৈকে ক্লিয়াৰ হৈছে মষ্ট প্ৰবেবলি চ' জেড এন আমি ইয়াৰ পৰা লিখিম জেড এন মাইনাছ জেড ইজ লেছ দেন এপচাইলন হৈ যাব চ' হুৱেন এভাৰ এন গ্ৰেটাৰ দেন এন নট গতিকে আমি চ' এটা ছিকুৱেঞ্চক কনভাৰ্জেঞ্চ দেখাবৰ বাবে যিটো কণ্ডিশ্যন লাগে চ' এই কণ্ডিশ্যনটো আমি এষ্টাব্লিছ কৰিলোঁ গতিকে আমি এই যিটো ছিকুৱেঞ্চ জেড এন হয় চ' জেড এনটোক আমি কনভাৰ্জেঞ্চ দেখাব লাগে চ' একৰ্ডিং টু দ্য ডেফিনেশ্যন চ' আমি এই কথাটো আমি এষ্টাব্লিছ কৰিলোঁ চ' আৰু লগতে দুটা আমি কণ্ডিশ্যন ইউজ কৰিলোঁ কোন দুটা কণ্ডিশ্যন যে এক্স এন আৰু ৱাই এন দুটা যিহেতু কনভাৰ্জেঞ্চ হয় তো সেই কনভাৰ্জেঞ্চৰ যিটো ডেফিনেশ্যন হয় ডেফিনেশ্যন দুটাৰ পৰা যিকেইটা ইনইকুৱেলিটি পালোঁ চ' সেই দুটা আমি ইউজ কৰি পেলাই ইয়াতে এই কথাটো আমি শ্ব' কৰিলোঁ ডেট মিনছ জেড এন টু যে কনভাৰ্জেঞ্চ ছিকুৱেঞ্চ হয় সেইটো আমি শ্ব' কৰিলোঁ ঠিক আছে চ' এটা পাৰ্ট হৈ গৈছে ইয়াতে আৰু এটা কনভাৰ্জ পাৰ্ট আছে কনভাৰ্জ পাৰ্টটো এতিয়া আমি প্ৰুভ কৰিম ঠিক আছে চ' আই হোপ তোমালোকে বুজি পাইছা যদি কিবা বুজি পোৱা নাই কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাবা ঠিক আছে চ' আমি নেক্সট পাৰ্টটোলৈ যাওঁ যিটো কনভাৰ্জ পাৰ্ট হয় কনভাৰ্জ পাৰ্টটো আমি প্ৰুভ কৰিম ঠিক আছে চ' কনভাৰ্ছলি চোৱা suppose that এইবাৰ ধৰি লওঁ চ' লিমিট চ' n approaches to infinity চ' zn equal to z আমি ধৰি লওঁ ঠিক আছে চ' যিটো উল্টা পাৰ্টটো হয় চ' উল্টা পাৰ্টটোত এইবাৰ আমি কি ধৰি ল'ম যে zn ছিকুৱেঞ্চটো এইবাৰ কনভাৰ্জেঞ্চ বুলি ধৰি ল'ম আৰু তাৰ পৰা আমি দেখাম যে x n আৰু y n ছিকুৱেঞ্চ দুটা কনভাৰ্জেণ্ট হয় তাৰ বাবে আমি ধৰি লওঁ লেট এপচাইলন গ্ৰেটাৰ দেন 0 দেন তো that means there exists actually তো এইটোৱে এই কথাটোৱে বুজাইছে there exists a natural number n not belongs to n so by the definition of convergence of sequence আমি লিখি আছো যেহেতু zn sequence ক আমি কি বুলি ধৰি লৈছো zn sequence is convergent বুলি ধৰি লৈছো so by the definition of convergence of sequence for every epsilon greater than 0 there corresponds a natural number n not belongs to n such that আমি কি লিখিব পাৰো such that
so zn minus z is less than epsilon. So whenever n greater than n naught, that is, so zn minus z ইয়াক লিখিব পাৰো কেনেকে xn plus iota yn minus x plus iota y less than epsilon whenever n greater than n naught. ঠিক আছে? So but ইয়াতে চোৱা ভালকে তোমালোকে অবজাৰ্ভ কৰিবা, ইয়াতে চোৱা but mod of xn minus x is less than equal to কি হয় square root of xn minus x whole square plus yn minus y whole square. ঠিক আছে? যে mod of xn minus x এই কোয়ান্টিটিটো কি হয় অলওয়েজ লেস দেন ইকুয়াল টু কি হয় স্কয়ার রুট অফ xn minus x whole square plus yn minus y whole square হয়। ঠিক আছে? তো দিস ইজ নাথিং বাট সো এই এক্সপ্ৰেছনটো তোমালোকে যদি অবজাৰ্ভ কৰা তোমালোকে সো মডুলাছৰ কমপ্লেক্স মডুলাছ অফ এ কমপ্লেক্স নাম্বাৰ যদি চোৱা তো mod of z ইকুয়াল টু কি হয় mod of z x plus iota y, দিস ইজ নাথিং বাট স্কয়ার রুট অফ x square plus y square। গতিকে এই মডুলাছটোক বুজায় কমপ্লেক্স নাম্বাৰটো, গতিকে এই বস্তুতে কি বুজাব ই এক্সপ্ৰেছ কৰিব সো মডুলাছ অফ এ কমপ্লেক্স নাম্বাৰ। গতিকে ইয়াক আমি কেনেকৈ লিখিব পাৰোঁ ইয়াতে তো ভালকে তোমালোকে যদি অবজাৰ্ভ কৰা xn minus x plus iota so yn minus y। ঠিক আছে? দ্যাট মিন্স এই এক্সপ্ৰেছনটোৱে সো এই মডুলাছ অফ দিস কমপ্লেক্স নাম্বাৰ ৰিপ্ৰেজেণ্ট কৰে। তো দিস ইজ লেছ দেন ইকুয়াল টু যদি আমি অলপ সজাই পেলাই লিখো ইয়াতে সো কেনেকৈ লিখিব পাৰোঁ xn plus iota yn minus x plus iota y লিখিব পাৰোঁ। ঠিক আছে? দ্যাট মিন্স mod of xn minus x is basically less than equal to কি হয় mod of xn plus iota yn minus x plus iota y ৰিপ্ৰেজেণ্ট কৰে। ঠিক আছে? সো এইখিনিলৈকে হৈছে। এতিয়া চোৱা তোমালোকে ভালকে মনোযোগ দিবা, এইখিনি অলপ কনচেপচুৱেল পাৰ্ট হয় গতিকে ভালকে মনোযোগ দিবা আৰু এইকেইটা মানে কথা জানিব লাগিব, তেতিয়া তোমালোকে থিওৰামটো ইজিলি প্ৰুভ কৰিব পাৰিবা। এতিয়া চোৱা ভালকে মন কৰিবা এগেইন, সো ইয়াতে আৰু এটা টাৰ্ম মই লিখিব ৰখি গৈছে এগেইন ইয়াতে সিমিলাৰলি yn minus y কি হ'ব সো লেছ দেন ইকুয়াল টু mod of xn plus iota yn minus in the similar manner so আমি mod of yn minus y is less again less than equal to কি হ'ব mod of xn plus iota yn minus x plus iota y হ'ব। চোৱা এতিয়া ভালকে মন কৰিবা so both xn minus x is less than epsilon and so yn minus y is less than epsilon whenever n is greater than equal to n naught। এটা চোৱা সো কিহৰ কাৰণে হ'ল কাৰণ চোৱা অলৰেডি আমি ইয়াৰ পৰা আমি ডাইৰেক্ট কিয় কনক্লুজন দিলো যে সো বোথ xn minus x is less than epsilon yn minus y less than epsilon বুলি কিয় কনক্লুজন দিলো কাৰণ অলপ আগতে আমি সো আমি zn সিকোয়েন্সটো আমি কনভাৰ্জেন্সৰ কথা যেতিয়া আমি কনসিডাৰ কৰিছিলো তেতিয়া আমি কি পাইছিলো যে mod of zn minus z is less than epsilon whenever n is greater than equal to n naught। ইয়াৰ পৰা আমি কি পাইছিলো যে mod of xn plus iota yn minus x plus iota y is less than epsilon পাইছিলো whenever n is greater than equal to n naught। যেহেতু আমি পাইছো যে কি পাইছো আমি যে mod of xn minus x is basically less than equal to কি হয় সো আমি কি পাইছিলো যে this is less than equal to mod of xn plus iota yn and minus x plus iota y। গতিকে এই এক্সপ্ৰেছনটো যেহেতু since this expression is less than epsilon গতিকে mod of xn minus x কি হৈ যাব less than epsilon হ'ব। again yn minus y is less than equal to xn plus iota yn and minus x plus iota y and since this expression is less than epsilon so basically a expression to কি হৈ যাব less than epsilon হ'ব। so সেই গতিকে লিখিছো যে so both xn minus x is less than epsilon and yn minus y less than epsilon whenever n is greater than equal to n naught। এতিয়া so এই কথাটোৱে কি ৰিপ্ৰেজেন্ট কৰে ঠিক আছে। তো এই যেটো স্টেটমেন্ট পালো সো এই স্টেটমেন্টটো আমাক কি ৰিপ্ৰেজেন্ট কৰে যে these two sequences that is the sequence xn and the sequence yn that is this represents what therefore ইয়াৰ পৰা আমি কি কনক্লুজন দিব পাৰো that is xn limit n approaches to infinity xn converges to x and limit n approaches to infinity yn converges to y hence proof। ঠিক আছে in this way you can prove this
থিয়ৰাম ঠিক আছে অ'কে চ' আই হোপ তোমালোকে বুজি পাইছা একো নাই তোমালোকে একো টেনশ্যন ল'ব নালাগে কোনেও টেনশ্যন ল'ব নালাগে যিমান পাৰোঁ মই চেষ্টা কৰি দিছোঁ তোমালোকক হেল্প কৰিবৰ বাবে চ' বহুতে কমেণ্ট কৰিছা যে এক্সামৰ আগত কি পঢ়োঁ নপঢ়োঁ বাৰু একো নাই একো টেনশ্যন ল'ব নালাগে তোমালোকে যিমান পঢ়িলা তাতে সীমাবদ্ধ ৰখা তোমালোকে আৰু চ' মই আজি এই ভিডিঅ'টো এটা কাৰণে দিছোঁ কাৰণ কিছুমানৰ ধৰা কিছুমান থিয়ৰম চাই গৈছে অলৰেডি চোৱা হৈ গৈছে বাট কিছুমান এটা সৰু সুৰা কিছুমান ডাউট থাকিব পাৰে চ' গতিকে মই সেই ডাউটবোৰ যাতে ক্লিয়াৰ কৰি দিব পাৰোঁ গতিকে মই লাইভ ছেশ্যনটোত আহিছোঁ গতিকে তোমালোকে চাবা আৰু এই থিয়ৰামটো মষ্ট প্ৰবেবলি বহুকেইটা ষ্টুডেণ্টে মানে প্ৰব্লেম পাইছে গতিকে মই এই থিয়ৰামটো এক্সপ্লেইন কৰি দিছোঁ নহ'লেতো মই লাইভত নাহিলোহেঁতেন আৰু দুই এজন ষ্টুডেণ্টে যিহেতু কি কি থিয়ৰাম আহিব পাৰে চ' তাৰ বিষয়ে অকণমান জানিব বিচাৰিছিলে গতিকে মই চ' অকণমান ডিটেইলছ এটা চমুৱা মানে ইয়াৰ এটা আইডিয়া এটা দিবলৈ বিচাৰিছিলোঁ ঠিক আছে সেই গতিকে লাইভ ছেশ্যনটোত আহিছোঁ চ' মই কোৱাকেইটাৰ ভিতৰতে আহিব যে একজেক্টলি তেনেকুৱাও নহয় তোমালোকে গোটেইকেইটা থিয়ৰম চাই যাবা বাট যদি প্ৰিভিয়াছ ইয়েৰৰ কুৱেশ্যন পেপাৰবিলাক এনালাইচিছ কৰা যায় এনালাইজ কৰা যায় গতিকে তোমালোকে দেখা পাবা চ' এইখিনি থিয়ৰমে আছে ঠিক আছে আৰু চিলেবাছত যিমানখিনি টপিক দিয়া আছে ইমানখিনি থিয়ৰমেই আছে গতিকে এইকেইটাৰ বাহিৰে বেলেগ থিয়ৰমনো কি আহিব গতিকে মই সেই গতিকেই তোমালোকক এইকেইটা থিয়ৰম তোমালোকক অকণমান মানে ক'ব বিচাৰিছোঁ এই থিয়ৰমকেইটাৰ বিষয়ে গতিকে তোমালোকে এই থিয়ৰমকেইটা ভালকৈ চাই যাবা আৰু মই ট্ৰাই কৰিছোঁ মেক্সিমাম কুৱেশ্যনে ছল্ভ কৰি দিবলৈ আৰু দুই এটা দিব পৰা নাই সময়ৰ অভাৱৰ বাবে গতিকে তোমালোকে বেয়া নাপাবা আৰু যিমান পাৰোঁ হেল্প কৰি যাম তোমালোকে খালী ছাপৰ্টটো শ্ব' কৰি যাবা ঠিক আছে চ' ইমানখিনিয়ে ক'ব লগা আছিলে তোমালোকে ভালকৈ পঢ়িবা সকলোৱে এক্সামৰ বাবে বেষ্ট অফ লাক থাকিল মোৰ তৰফৰ পৰা আৰু বেষ্ট দিবলৈ ট্ৰাই কৰিবা আমাৰ ডেল্টা মেথছ আছামৰ যিমানখিনি ষ্টুডেণ্ট আছে যাতে সকলোৱে ভাল এটা ৰিজাল্ট কৰিব পাৰে তাৰ বাবে মোৰ ফালৰ পৰা বেষ্ট উইচেছ থাকিল তো তোমালোকে ৰিজাল্ট ভাল হ'ব টেনশ্যন নল'বা আজি বেছি দেৰিলৈ নপঢ়ি তোমালোকে অকণমান সোনকালে শুই দিবা যাতে টোপনি ক্ষতি নহয় আৰু এক্সামত এটা ভাল তোমালোকে ফলাফল আহৰণ কৰিব পাৰা ঠিক আছে চ' আজিলৈ লাইভ